দেউতাকৰ নাম আছিল মোহিনী মোহন বৰঠাকুৰ আৰু মাতৃ ইলি বৰঠাকুৰ। জন্মৰ পাছৰে পৰা বাহাদুৰ নামৰ ফিলিপছৰ ৰেডিঅ'ত গান শুনা শিশুটোৱে থুনুক থানাতকৈ খোজ কাঢ়িছিল তেজপুৰত আৰু ঠেলাত উঠি পূজা চাবলৈ গৈছিল কৰিমগঞ্জত। এই ল'ৰাজনে এদিন এখন পিঠিত পিয়ানো লৈ যোৰহাটৰ ৰাজপথত এখন চাইকেলেৰে সংগীতৰ পৃথিৱীলৈ যাত্ৰা আৰম্ভ কৰিছিল। আৰু খগেন মহন্তৰ পকাটোলটোত বিলাহী খোৱাত মানুহে পাহৰিছিল। অসমৰ সংগীতৰ আকাশত যেন কলীয়া ডাৱৰে আৱৰি ধৰিছিল। ইফালে ৰাতি হলে অস্ত্ৰৰ জঞ্জননি আৰু দিনত বিজতৰীয়া সংগীতৰ কোলাহল। তেনেটি সময়তে আবিৰ্ভাৱ হৈছিল অসমৰ আকাশত এক নতুন সূৰ্য জুবিন গাৰ্গ।
এই মোৰ ঘৰত কেৱল এই জ্যোতি বিষ্ণু আৰু এই ভূপেন্দাৰ গানহে বাজিব এনেকে নকবাচোন মই কিন্তু ভকেন মন্ত্ৰৰ অৰ্চনা মন্ত্ৰ নাম দেই ভাল এই বাদ দিয়াহে এই চাৰিওফালে কেৱল হুলস্থ কোন গুলীয়া গুলি সন্ত্ৰাসবাদ আৰু তোমালোকৰ কেৱল নাচ গান যি কৰা কৰি থাকা যেতিয়া মানুহৰ জীৱনৰ দৌৰাদৌৰিত ভাগৰি পৰে তেতিয়াও বিচাৰে জুবিনদাৰ গানকে জুবিনদাৰ গান যেন প্ৰতিজন অসমীয়াৰ ভোকৰ এগৰা ভাত পিয়াহৰ এগিলাচ পানী বিপদৰ এশাৰী মাত
ৰাতিপুৱা শুই উঠি যাবৰে যে হয় স্কুললৈ গধুৰ পঢ়াৰ বোজা কঢ়িয়াই যায় দিনবোৰলৈ স্কুলৰ শেষত টিউচন কৰি ঘূৰি আহি একো নেপাওঁ বিচাৰি হোমৱৰ্ক কৰি ভাগৰি বিচনা কোলাকেই সামৰি আমি যেন যন্ত্ৰ একোটা যন্ত্ৰ আমি যেন যন্ত্ৰ একোটা যন্ত্ৰ ৰাতিপুৱা শুই উঠি চাহত খোহা মাৰি পেপাৰ পঢ়ি একেই খবৰ একেই ছবি একেই মৰা মৰি থকা থগি 9 বজাত গা ধুই উঠি পেট পূজা কৰি কাপোৰ পিন্ধি অফিচ কৰি দিনটো খাটি আবেলি ঘূৰি আহো চুচৰি আমি যেন যন্ত্ৰ একোটা যন্ত্ৰ আমি যেন যন্ত্ৰ একোটা যন্ত্ৰ আজি তুমি নহলে মন মোৰ নভৰে সপোনতে পক্ষী হৈ নামাৰা গুলপীয়া উঠেৰে মিঠা মিঠা চুমাৰে দেৰে দেৰে দাদা গান নেকি আহিলে আৰু মানে আকৌ গান আছিল সেই আমাৰ দিনত সেই ভূপেন্দাৰ গান স্নেহে আমাৰ ক্ষত শ্ৰাৱণ ধাৰাসাৰ বৃষ্টি প্লাৱনাৰে এইবিলাক গান নহয় এইটো একোটা কবিতা কোনো যেন গন্ধৰ্ব পুত্ৰৰ অমৃত বাণী তোমালোকৰ কবিতাবোৰ যে এই যে গানটো আছিল কি আছিলে জোনটি ওলালে তৰাতি ওলাব দেউতা এই জোনটি ওলালে তৰাতি ওলাবই এয়া কিবা সাহিত্য হলনে এনেকুৱা কথাবোৰ নকওঁ কিন্তু মোৰ প্ৰিয় গান আৰু তহঁতৰ গান এই হাঁহিলে তুমি হে মুকুতামণি এই হাঁহিলে ক'ৰবাত মুকুতামণি ঘূৰাই দেখিছ এই হাঁহিলে যদি মুকুতামণি ঘূৰিলে হয় এই সকলোৱে হাঁহিয়ে থাকিলে হয় তোমালোকৰ দিনৰ গানৰ লজিকবোৰহে আমাৰবোৰতো নুবুজিবাই তোমালোকৰ দিনৰ গানবোৰ যে আহাচোন আহা কাষতে বহা এইবিলাকৰ সাহিত্য হলনে দেউতা দাদা কিয় শুনাচোন মই কৰিছো নেকি দেউতাৰে কৰি আছে দেউতা শুনাচোন তোমালোকৰ দিনত যেনেকৈ ভূপেন হাজৰিকা আমাৰ দিনত তেনেকৈ জুবিন দা জয় জুবিন দা আৰু ভূপেন হাজৰিকাই হওক বা জুবিন দাই হওক তেওঁলোকেতো আমাক এটা কথাই কৈছে যে সংগীতৰ কোনো পৰিসৰ নাই বুজিলা এতিয়া এইবোৰ হুলস্থুল কৰি নাথাকিবা এটা কথা জানানে নাই কি কথা জুবিন দাৰ নতুন বিহু ওলাইছে জুবিন দাৰ বিহু কোনটো আরে দেউতা এই ৰবাচোন ফুল ফুলিছে বসন্ত তুমি জাননি বহাদন প্ৰতিটো বসন্ততে
বসন্ত নাহে বৰদৈ চিলাই পাত হেৰুৱাই গছত কপৌৰ ফুলে কুলি কেতেকীও নামাতে ঠিক তেনেদৰে জুবিনদাৰ গান নহলে যেন খেতা পৰিছিল চাহ বাগানৰ ভাগৰুৱা সন্ধিয়া Jackie Jackie John, Jackie Jackie John, Jackie Jackie John, Jackie Jackie John. Oh, ekadoshi ratiya. Ayo tore koshilo dhoni gotohare suratiya. Oh, ekadoshi ratiya. झिलिमिली शाड़ी पिंधे आखरा में नाचिले ओ मोर धनी गो मने हमर मातोर बाजाय रे हाय रे ओ मोर धनी गो मने हमर मातोर बाजाय ए चाकी चाकी जाओ ए चाकी चाकी जाओ ए चाकी चाकी जाओ ए चाकी चाकी जाओ লাহে লাহে জুবিনদাৰ গানবোৰ গোটেই অসমতে যেন চালি ধৰিছিল জুবিনদা যেন নিমখৰ দৰে হৈ পৰিছিল সকলোতে লাগে খাওঁতে খুওঁতে উঠোতে বহুতে মুঠতে সকলোতে জুবিনেই জুবিন আনন্দতো জুবিন বিষাদতো জুবিন এদিনাখন কি গান আছিল যে টান টান শব্দ যে জুবিনৰ কি গান আছিল কোনটো গানৰ কথা কৈ আছা তুমি তাকেতো আৰে এইটো গানৰ টান টান শব্দ যে কিবা এই অন্ধ মনৰ বা দেউতা মানে তুমিও আজিকালি জুবিনৰ গান শুনা তুমিও জুবিনৰ ফেন হৈ গলা কি কৰিছা এই নহয় এই দেশখনলৈ কিবা কাল অমানিশা নামি আছে এই মানুহে মানুহক যেন চিনিবলৈ পাৰিছে চাৰিওফালে সন্ত্ৰাসবাদ মানুহৰ মনবোৰ যেন অশান্ত হৈ পৰিছে এই জুবিনৰ গানে যেন অশান্তিবোৰ নাইকিয়া কৰিব পাৰে অন্ধ আকাশ ৰুদ্ধ বতাহ স্তব্ধ ৰাতি স্তব্ধ জোনা অন্ধ মনৰ বন্ধ কথা হিংস্ৰ প্ৰেমৰ মুক্ত আকাশ মুকুতি আজি দেখো দিশহাৰা হৈ ৰয় দিশে দিশে চলে মাথো মৃত্যুঞ্জয় মৃত্যু এতিয়া মৃত্যু মৃত্যু যদি শিল্প মৃত্যু কি দৰে মৃত্যু এতিয়া সেই সময়খিনি যেন সঁচাকৈ কালিকা লগা আছিল আজি বোমা বিস্ফোৰণ কালি হত্যা পৰহি অপহৰণ বাতৰি কাকতৰ পৃষ্ঠাবোৰত যেন এইবোৰে খবৰ মানুহে কথা ক'বলৈ ভয় কৰিছিল এইবোৰক স্পষ্টভাৱে বিৰোধিতা কৰিবলৈ কাৰো সাহস নহৈছিল কিন্তু জুবিনদাই সন্ত্ৰাসৰ বিৰুদ্ধে মাত পাতিবলৈ ভয় কৰা নাছিল শান্তি দিয়া মুক্তি দিয়া পুনৰ ৰচিবৰে সেউজ দিয়া শস্য দিয়া চিৰকাল তুলিবৰে গুৰি বাৰু ধোঁৱা উৰুৱাই নিৰপৰাধ শিশু পলুৱাই ঘৰে ঘৰে মৰম নচুৱাই কিনো পাবা তুমি কিনো দিবা তোমাৰ
শিশুৰ পৰা ডেকা গাভৰু আৰু ককা আইতালৈকে চলি গৈছিল প্ৰতিজন শিশুও গাইছিল তেওঁলোকৰ প্ৰিয় জুবিন মামাৰ গান
চা নেক্সট টাইম যেতিয়া জুবিন গাৰ্গ আহিব তোক মই পাক্কা লৈ যাম তইতো মোলে কিবা এটা লৈ আহিব পাৰ আৰে কোনে কৈছে তোক একো না তোলে একো নাই না বুলি কি আনিছ নাই তাৰ আগত তই এটা কাম কৰ যাব ভাতখিনি বাঢ়িলে তোৰ আৰু দেউতাৰ ভাত বাঢ়ি থোৱা আছে নিজে খাই লবি এক মিনিট ৰচোন দেউতাৰ ভাত মানে দেউতা নাই নেকি পাৰ নাই তো দেউতা হ'ব হে আছে দেউতা তই বোলে যে জুবিন গাৰ্গক লগ পাইছ তুমি কেনেকে গম পালা আরে প্রোগ্রাম চাব গৈছ লগটো পাবিয়ে নাই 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 ভন্টি কিবা তো খেলি মেলি আছে বুইছ ঠিক ধৰছ দেউতা সঁচাকৈ কোৱাচোন মইনো কি কম তেন্তে গম কেনেকে পালা তুমি আরে জুবিন গাৰ্গক চাবলৈ বোলে লগ পাবই পিছে হেলা পাতে এটা কথা কৈছো এই জুবিন গাৰ্গে বাৰু এই জপিয়া গানটো কিয় গায় এই বহিনো গান গাব পাৰে মানে দেউতা দাদা তোমালোক দুইটা প্ৰজেক্ট চাবলৈ গৈছিলা এতিয়া ইমান লাভ কৰিছো আরে আরে এই সব বাদে লয় আজি মোৰ বহু দিনৰ মনৰ ইচ্ছা এটা পূৰণ হ'ল সঁচা আজি মই জুবিন দাক এই ওচৰৰ পৰা দেখি পালো এনেকে চুই চালো তাৰমানে হেডছেক দিলো দাদা তই সপোন দেখি আছ আৰে ভন্টি এয়া সপোন নহয় এয়া আছিল লিখক মই তেখেতক চুই চালো হেডছেক দিলো আৰু এইটো চা জুবিন দাৰ অটোগ্ৰাফ এটা কাম কৰ তোক যিটো মই নিদিলো এইটো তই ৰাখে সঁচা দাদা এতিয়া ভাত খাওঁগে এই সময়বোৰ বৰ ধুনীয়া আছিল অসমত আৰু আজিকালি সেই পৰিৱেশ নাই অসমৰ হাবি বননিবোৰ দুষ্কৃতিকাৰীয়ে উন্নয়নৰ নামত কাটি তহিলং কৰিব ধৰিছিলে আমোলা ব্যৱসায়ৰ দুৰ্নীতিত সৰ্বসাধাৰণতে দিনতে তৰা দেখিবলৈ ধৰিছিল তেতিয়াই জুবিনদাৰ গানে আমাক উৎসাহ দিছিল যুঁজিবলৈ ঐ এইখিনি তই ভালকে চাবিচোন হেৰি বেগটো চব ললি তো ঐ এই বেনাৰৰ কামবিলাক কাট দিছিলি মই তিনিটা বজাত কেলৈ ওলাইছ সেইদিনাখন শ্বপিং বাচিলিহে মা তুমি নাজানা নেকি আজিকালি সিহঁতৰ বহুত কাম গছত পানী দিয়া গছ গৰুৱে খাব নোৱাৰাকৈ জেউৰা দিয়া নহয় দাদা ঐ তোৰ মনে মনে থাকচোন আমাৰ বহুত কৰিবলগীয়া কাম আছে এনেকুৱা কি কাম ওলাইছে মই ৰাখিছো যে কথাবোৰ মই যাব নিদিওঁ কিন্তু লুচি পুৰি ভাজি ৰাখিছো খাইহে যাব পাৰিবি এই গোটেই সংসাৰৰ বুজাখন এই ইহঁতি চবৰ ওপৰতে লৈ ৰাখিছে খুৰী আজি আমাৰ কলেজত প্ৰতিবাদ আছে আমি যাবই লাগিব আমাৰ কলেজত এজন এংকাৰৰ ৰজা ওলাইছে সি গোটেই গছ বন কাটি তহিলং কৰিছে বন কাটি টাইলছ লগাইছে বাঁহ কাটি আকৌ বন লগাইছে আমি কিন্তু নৰা হলে সি আমাৰ কলেজখন মৰুভূমি বনাই পেলাব মৰুভূমি কিন্তু তহঁতেতো এইবাৰ কলেজৰ পৰা ওলাই যাবি এইবোৰত লাগি থাকি কি লাভ হ'ব হেৰো আমি আমাৰ কাৰণে নহয় আমি তহঁতৰ কাৰণে ভৱিষ্যত প্ৰজন্মৰ কাৰণে আমাৰ কলেজখন সুৰক্ষিত কৰিব বিচাৰিছো কিন্তু তহঁতে মোৰ কলেজত নোসোমোৱাই ভাল নেকি আৰে মা পলিটিক্সটো আমিও বেয়া পাওঁ কিন্তু কোনোবাই যদি আমাৰ অধিকাৰবোৰ কাঢ়ি ল'ব বিচাৰে আমি মনে মনে নাথাকো যেতিয়া কোনোবাই আমাৰ ভৱিষ্যত অন্ধকাৰলৈ ঠেলি দিব বিচাৰে আমি তাত জুই হৈ থিয় দিম আৰু এই জুয়ে যেতিয়ালৈ এবাৰ বিনাশ কৰি চৌদিত ভৰাই নিদিয়ে তেতিয়ালৈ আমি হাৰি নাযাওঁ জুবিন গাৰ্গৰ আদৰ্শ যদি সমাজখন আৰু দেশখনক এনে নতুন ৰূপ দিব বিচাৰে তেনেহলে আমিনো খেঙাৰ হৈ কিয় থিয় দিম মা দেউতা তোমালোকে আমাক আশীৰ্বাদ কৰা তোমালোকৰ আশীৰ্বাদেতো আমাৰ শক্তি মা মোৰ আশীৰ্বাদ সদায় আছে আগুৱাই আছে ঐ বল পলিটিক্স নকৰিবা বন্ধু পলিটিক্স নকৰিবা বন্ধু দুবেলা দুসাঁজ ভাত কুটি কুটি খাওঁ পলিটিক্স নকৰিবা বন্ধু পলিটিক্স নকৰিবা বন্ধু জাতিৰ মাটিৰ গান গুণগুণাওঁ পলিটিক্স
চাৰিওফালে যেন আহাৰ বতৰা। কিন্তু 19 ছেপ্টেম্বৰৰ সেই কালিকা লগা দিনটোত অসমৰ আটাইতকৈ দুখৰ কোনোৱে কেতিয়াও নিবিচাৰা খবৰটো আহিল। শদিয়াৰ পৰা ধুবুৰীলৈ সকলো যেন শোকৰ চুনামিতে ডুব গৈছিল। জুবিনা, তোমাৰ গীততে উভতি আহিছিল ল'ৰালে। তোমাৰ গীততেই সাধিছিল সোণেৰে সজা পতালি। তোমাৰ গীতৰ শব্দই ফুৰিবলৈ শিকাইছিল পাখিৰে। তোমাৰ গীততেই বিচাৰি পাইছিল অনামিকা। কিন্তু এতিয়া যে মাজুলীৰ ছোৱালীজনীৰ চকুত শদিয়াৰ ৰংগৈ আৰু ৰাজলেও কান্দিছে সিয়াত। মায়াবিনী ৰাতিটো আজিচোন নাযায় নোপোৱা। মায়াবিনী ৰাতিৰ দেখা পালো তোমাৰ ছবি, ধৰা দিলা গোপনে আহি ইয়াৰ জুবিনদা, তুমি বাৰু এতিয়া ক'ত আছা? ছিংগাপুৰৰ আগতলিত শুই আছা নেকি? নে সোণাপুৰৰ গছৰ তলত বহি অলপ জিৰাইছা? তুমি হয়তো সাজু হৈ আছা সৰুসজাই পতনত নিজৰ অন্তিমখন সংগীতৰ সভালৈ নিশাতে নীৰৱে। খাৰঘনীৰ সপোনৰ আধা বজা ঘৰখনতো তুমি থাকিব পাৰা, নতুবা ভগৱন্তপুৰৰ কংক্ৰিটৰ দেৱালখনৰ মাজত বিচাৰি ফুৰিব পাৰা তোমাৰ নিজৰ মৰমৰ মানুহজনী। জোনালী ষ্টুডিঅ'ৰ সোণালী বাইকটোৰ সন্মুখত কোনোবা থিয় হৈ আছে নেকি? তুমি য'তেই নাথাকা কিয়, তুমি চাগে গুণগুণাই আছা এটি নতুন মিঠা শব্দৰ মালাধাৰী তাকেই গুঠি দিলে। যিটো গীতে হয়তো খুলি দিলে হয় সকলোৰে মুখ। যিটো গীত আমি হয়তো কেতিয়াও নুশুনিম। এই মায়াৰ ধৰা দুদিন মাথো থাকিবা তুমি, জীৱন গলে নিবলে কোকে নাপাবা তুমি। এই মায়াৰ ধৰা দুদিন মাথো থাকিবা তুমি। তুমি চাগে জানিছিল সাগৰত একো নাই। সাগৰ শূন্য, সাগৰ নিষ্ঠুৰ, সাগৰ নিৰ্দয়। সাগৰত death and জুবিনদা, তুমি কৈছিলা তুমি মৰিলে 7 দিনলৈ অসমত নহ'ব, চাৰিওফালে মায়াবী বাজিব। চোৱা, আমি কৰি দিলো। তুমি কৈছিলা কাকো ঘেণ্টাও খাতিৰ নকৰো বুলি। চোৱা, আজিকালি আমি অপশক্তিবোৰক কোনো খাতিৰ নকৰো। তুমি আকৌ কৈছিলা মৰিলে ইয়াতে জন্ম ল'ম বুলি। জুবিন গাৰ্গ হৈ something bigger than that.
আমি সেই দিনটোলৈ অপেক্ষা কৰিম সঁচাকৈ কোৱাচোন তুমি উভতি আহিবানে বাতৰে শেষতে বাট চাওঁ তোমাৰে লৈ যোৱাহি আজি তোমাৰ বাটেৰে বাতৰে শেষতে বাট চাওঁ তোমাৰে লৈ যোৱাহি আজি তোমাৰ বাটেৰে তুমি আহিলে নামে বুকুৰে তুমি নহৰে উকা উকা মোৰ ফাগুন বাতৰে শেষতে বাট চাওঁ তোমাৰে লৈ যোৱাহি আজি তোমাৰ বাটেৰে মায়াবিনী ৰাতিৰ বুকু দেখা পালো তোমাৰ ছবি ধৰা দিলা গোপন